নমস্কাৰ মই নবজিত এই মুহূৰ্তত এটা বিশেষ খবৰ লৈ আহিছোঁ মুখ্যমন্ত্রী মহোদয়ক সাংবাদিকসকলৰ দ্বাৰা এটা প্ৰশ্ন সোধা হৈছিলে যে অহা 23 ছেপ্টেম্বৰ তাৰিখে যি নিযুক্তি দিয়া হ'ব সেই নিযুক্তি ইতিমধ্যে 22 তাৰিখে হ'ব বুলি ইতিমধ্যে ভাইৰেল হৈ আছিলে আৰু তেনে সময়ছোৱাতে ইতিমধ্যে মুখ্যমন্ত্রী মহোদয়ে স্পষ্ট কৰি দিছে যে 22 তাৰিখে নিযুক্তি দিয়া নহয় 23 তাৰিখে দিয়া হ'ব আৰু 23 তাৰিখত 10,000তকৈ অধিক পদত নিযুক্তি দিয়া হ'ব এই মন্তব্য মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা ডাঙৰীয়া আৰু তেখেতে কৈছে যে যিসমূহ প্ৰশ্ন আপোনালোকে সোধে সাংবাদিকসকলক ইতিমধ্যে উদ্দেশ্য কৰি কৈছে যে যিসমূহ প্ৰশ্ন সোধে আপোনালোকে মোক কিয় সোধে সেই প্ৰশ্ন উত্তৰ আপোনালোকে পাব যি এক্সাম্পল তেওঁ সোধক কণ্ট্ৰলাৰ সোধক সেই প্ৰশ্নৰ কথাও উল্লেখ কৰিছে কাৰণ ইতিমধ্যে সাংবাদিকসকলে বাৰে প্ৰতি বিভিন্ন ধৰণৰ প্ৰশ্ন সুধি থাকে যে একেটা প্ৰশ্নকে ৰাতিপুৱা সোধে গধূলি সোধে বা অন্য সময়তো সোধে গতিকে একেটা প্ৰশ্ন উত্তৰ দিওঁতে মুখ্যমন্ত্ৰী মহোদয় খেলি মেলিও হ'ব পাৰে হয়তো এটা প্ৰশ্ন উত্তৰ হয়তো বেলেগো হ'ব পাৰে কিন্তু এই ক্ষেত্ৰত সাংবাদিকসকলক স্পষ্ট কৰি দিছে যে আপোনালোকে একেটা প্ৰশ্নকে বাৰে বাৰে কিয় সোধে আমাৰ ওচৰত মুখ্যমন্ত্ৰী মহোদয়ৰ মন্তব্য আছে আপোনাৰ মন্তব্য শুনাই ল'ব বিচাৰিছোঁ এপইণ্টমেণ্ট দিয়াৰ দিনাখন 23 তাৰিখে এপইণ্টমেণ্ট হ'ব ৰাতিপুৱা যদিও 22 তাৰিখে বুলি ওলাইছে 23 তাৰিখে এপইণ্টমেণ্ট হ'ব 10,000তকৈ অধিক নিবনুৱা যুৱক যুৱতীয়ে 23 তাৰিখে নিযুক্তি পাব সেইদিনাখনেই মই যি ক'ব আছে মোৰ ভাষণত মই ক'ম সেইটো কিয় সুধি থাকিব লাগে যেতিয়া হ'ব হ'ব আপোনালোকে সুধিব আপোনালোকে পকাই পকাই গৈ নিউজ কৰি মানুহৰ মাথাটো বেয়া কৰি দিব এই কামবিলাকৰ পৰা দূৰত থাকক কেতিয়া 26,000 পৰীক্ষাৰ ৰিজাল্ট হৈছে কেতিয়া হ'ব সেইটো মুখ্যমন্ত্ৰীক 3খন মিটিঙত পাব 3খন মিটিঙতে সুধিব তাৰপিছত 3 ধৰণে নিউজটোৰ বজাই দিব দি পেলাই কোনোবা এজনক আৰু এজন আপোনালোকে প্ৰডাকশ্যন কৰি ল'ব যে এওঁ কৈছে অভিযোগ দিছে এনেকৈ মানুহৰ যদি আপোনালোকে ভাবে যে আমি মূৰবিলাক নষ্ট কৰি দিম তেতিয়া নিবনুৱা ডেকা ল'ৰাই টিভিৰ কেমেৰা দেখিলে গালি পৰা আৰম্ভ কৰি দিব আপোনালোকে নিজৰ কাৰণে অলপ চিন্তা কৰক নিজৰ কাৰণেও আপোনালোকে চিন্তা কৰক এনেকুৱা এনেকুৱা কেৰেক্টাৰ এটা আপোনালোকে টিভিত লৈ লৈ গৈ বনাই দিয়ে দি গোটেই মানুহৰ মূৰবিলাক বেয়া কৰি দিয়ে এইটো ভাল কথা নহয় ক'তো ভাল ক'ৰবাত কোনোবাই মুখ্যমন্ত্ৰীক সুধি থাকে নেকি যে কেতিয়া ৰিজাল্ট দিব